এডো হাপৰ কি বুলি কয় যে সাল নেকি হ্যালো বন্ধু সকল ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল নীলবাগানৰ লৰা যাবে তো বহুদিন হল মানে এনেক ভাল ধামাকা ফানি ভিডিও আপোনালোকক দিয়া নাই তো ভাই বলা কৰবাত গৈ এটা ব্লগ বনাই আহো বহুদিন হৈ গল ব্লগো দিব পৰা নাই সাধারণ ভাই একলো কি ব্লগ দিবা বোলে বলা কৰবাত ফুৰি আহো তো ফুৰাৰ ঠাই কত যাম আকাশগঙ্গা বুড়িগঙ্গা পানীমূৰ যত যাব বিচাৰো এইবিলাক ঠাইতো ফুৰি ফুৰা শেষ আৰু এইবিলাক ঠাইত ফুৰি ললো আৰু এতিয়ালৈকে তো ভাবি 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 ভাবিলো এটা কাম কৰোঁ আজি আমাৰ এন ছাপোৰ্টৰ হোষ্ট বাবুল দা যে মোৰ বন্ধু একেলগে পঢ়া আমি বাবুল ভাই তো আমাৰ হোজাই ডিষ্ট্ৰিক্টৰ বহুত পুৰণি ইউটিউবাৰ আৰু বাবুল ভাইৰ ঘৰত এটা ছাৰপ্ৰাইজ হিচাপত বাবুল ভাইৰ ঘৰত যাওঁ আৰু এতিয়া সেই উদ্দেশ্য লৈ আমি যাম তাত গৈ বগৰী পাৰিম বগৰী পাৰি বগৰীৰ চাটনি বনাম চাটনি বনাই তাত গৈ খাই অলপ বাবুল ভাইৰ লগত আজি সম্পূৰ্ণ ভিডিঅ'টো চাব অলপ প্ৰেংক টাইপৰ আজি ভিডিঅ' এটা হ'ব ধেমালি আজি মানে অলপ ফানি টাইপৰ ভিডিঅ'টো হ'ব বহুত আৰু সাধন ভাইৰ চেনেলটো কিমান হ'ল ছাবস্ক্ৰাইবাৰ ভাই হল আৰু 1K হোৱা নাই 1K পূৰণ কৰিব লাগিছিলে হয় তো সকলোকে এটা ৰিকুৱেষ্ট এয়া হল তেওঁ ভাল ভাল ভিডিঅ' বনাই আছে আপোনাৰ আপাৰ আসাম আপোনাৰ লৱাৰ আসাম সকলো ঠাইত ফুৰি আছে ছাবস্ক্ৰাইব কৰক আৰু তেওঁক মোক যেনেকৈ মৰম দিছে তেওঁক অলপ মৰম দিয়ক তো সকলোক আজিৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আৰু ঘৰত গৈ আছো আৰু পুৰা মস্ত ফাইনেলি পাই গলো বাবুল দাহঁতৰ ঘৰ ইয়াতে মানে আপোনালোকে বাহ কিনোতে আৰু পইচা নালাগে তেওঁলোকৰ এইবিলাক বাবুল দাহঁতৰ থাকে হব হব তেনেকে বিনা টেনশ্যনত বাহ লগাই দিলে হল আৰু ইয়াত সাগৰৰ বা নদীৰ পাৰত নহয় মানে লগাই দিলে হল আৰু ৰাস্তাটো অলপ সৰু যদিও গাড়ী চাড়ী যায় আৰামত টেনশ্যন নাই আৰু এই চাওক এইটো হল যমুনা নদী এইফালে হয় ডবকাৰ পৰা আহি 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 যমুনা নদী বাবুল দাহঁতৰ ঘৰৰ আগপিনেদি গৈছে আৰু ইয়াতে প্ৰত্যেক বছৰ তেওঁলোকে বিলটো ইয়াতে মাছ মৰা হয় আৰু এই চাওক এইটো পল বুলি কয় ন ভাই কি পল নে আৰু কিবা কয় এইটো পল নেকি এইটো পল নহয় পলটো অকমান সৰু থাকে এইটো ডাঙৰ পল এই চাওক আমাতকৈ কিমান ওখ হয় বহুত ওখ এইটো কমচে কম 10 ফুট হ'ব ন কমচে কম আমি আমাৰ হাইট আছে 5.8 আৰু এই চাওক এতিয়া আপোনালোকে গম পাই যাওক কিমান ওখ আছে 7-8 ফুট মান হ'ব এই চাওক ইয়াত মাছ ভুম ভুম ডাঙৰ ডাঙৰ মাছ সোমাব হয় হয় অলপ কেমেৰাটো ধৰিলে ভাল পাম অকে অকে কেমেৰাটো অলপ মই কৈ দিওঁ নদীটো আছে নহয় নদীত এনেকৈ পেলাই দিয়া হয় এইটো এনেকৈ পেলাই দিয়া হয় আৰু এইফালে দি মাছ গ'ল এইটোৰ ভিতৰত সোমাই গ'ল আৰু সোমাইতো মাছ ওলাব নোৱাৰে অলপ আগলৈ আহিলে মই দেখুৱাই দিম চাওক এই ইয়াতে যে দেখিছে আপোনালোকে ইয়াতে মানে মাছ সোমাই যোৱাৰ পিছত এইফালে মাছ ফচি যায় পিছত এইটো উঠোৱাৰ পিছত বিন্দাছ ডাঙৰ বুম ডাঙৰ মাছ পোৱা যায় আৰু এইটো ষ্টৰি জি আৰ এ লিখিব লগা আছে আপোনালোকে ইয়াৰ নদীৰ পাৰত বহি লিখিব পাৰে এখন নদী এনেকুৱা ক'ব এখন নদী ক'ৰ পৰা বহি গৈছে নদীখন অসীম ডাঙৰ নদী তেনেকুৱা আৰু বাবলতে আহক ছাছপেঞ্চত ৰাখিছোঁ বাকী আনি অহাৰ পিছত বগৰী চাটনি খাই কৰি এনেকুৱা এনেকুৱা খাম আৰু খুৱাম হ'ব থেংক ইউ সকলো ইউটিউবাৰৰ সপোন আৰু তো এইটো হ এইখনেই হ'ল এই চাওক বাবুল এন ছাপোৰ্ট ফৰ পাছিং 1,00,000 ছাবস্ক্ৰাইবাৰ তো বেছিদিন নাই আৰু মিলিয়ন হৈ যাব 100K যেতিয়া কমপ্লিট হৈছিলে এইখন পাইছিলে চিলভাৰ প্লে বাটন সকলো ইউটিউবাৰৰ সপোন থাকে আৰু এইখনেই হ'ল ষ্টুডিঅ' ইয়াৰ পৰা আপোনালোকে যে ভিডিঅ' দেখিবলৈ পায় ইয়াৰ পৰা ভিডিঅ' দিয়া হয় আৰু ইয়াৰ মানে ছেটআপ কম্পিউটাৰৰ সেইটো চাওক কি বহুত ধুনীয়া মানে এটা আপোনাৰ মনিটৰ এইটো আমাৰ এন ছাপোৰ্টৰ বাবুল ভাইৰ এখন হল ৰুম দেখিছে ইয়াৰ পৰা এটা মই ভিডিঅ' বনাইছোঁ আগে পাছে আৰু এখন এইখন সকলো ইউটিউবাৰৰ সপোন আৰু এন ছাপোৰ্টৰ যিখন ধুনীয়া লাগিছে ন বহুত ধুনীয়া লাগিছে 3 মাহৰ মূৰত লগ পাইছোঁ এয়া চাওক কেমেৰাৰ সন্মুখত নাহেই মই আনিব নোৱাৰোঁ কেমেৰাৰ সন্মুখত ভাই এইটো কিয় আগতে অলপ কৈ দিয়ক মই যিবিলাক ভিডিঅ' বনাওঁ সেইবিলাক আচলতে এটা টপিকৰ ওপৰত নিৰ্দিষ্ট হৈ থাকে মানে বস্তুটো
কারণে যিকোনো একটা বস্তুর উপর যদি মানে ভিডিও বানাবলে যায় সেটা মানে কব পার আর আপনাদের যদি ভিডিও বানায় মুহূর্তত কিবা একটা কবলগা হয় সেটা মানে ইমান এক্সপিরিয়েন্স নাই নিজর প্রবলেম এইটো সেদিনা যেটা রব কেডামান বগরি ইয়ার পর ভালকে পারি খাই আর তোর গড়র সারিও ফারার কি চলি আছে অল্প দেখো আপনাদের ভিডিওটি ইয়ার পর সমাপ্ত করি দেই ভাল ভাই বয়স পিছত দিব নালাগে এতিয়া দিন এয়া চাওক বগরি চাওক কিমান বগরি লাগিছে গছত আর ইয়া দেখুন উপর গছর উপরের পর তলত যেখানে পড়িছে ন এইকেইটা পকা পকা কিন্তু পকা হলেও কিন্তু উপরের কেটা সিঙ্গি নিজের হাতের সিঙ্গি খাই অল্প ভাল লাগে আর চাওক আপা পাই লোক কেটা লাগিলে আহিব আপনার বগরি বগরি লাগিলে আহিব দুটা পানী যাব নালাগে এটা আহিলে হল কাম করা পাবল দা এটা পলিথিন থাকলে দিলে ভাল আসলে পাড়ি ললো হয় তো ইয়ার পাড়ি আছো আর আমি বগরি এনেকা নিজের হাতে বগরি পাড়ি খোয়ার ন কি আমেজ এটি মানে কব নিম আর ঘর গিয়ে কিন্তু চাটনি বনায় খাম বাবল দা একবারে ভিডিওটা শেষলকে চাব ইয়ার বগরি পাড়ি নি না দাদা আইসো যেহেতু মই ইয়ার মানে খুয়াই পাই দিম আর নাই মই কইছো তো এটু কি এইটো সাপর কি বলে কয় যে সাল নাকি ইয়াত খাপ থাকে নাকি মাইনা কারবা কই মানে এটা পলিথিন আনলে মই পাড়ে লৈছো ভাই তুমি না জানো আর অল্প ধরে ললে হব পিছত মই করে দিম তোমার ভিডিও এই চাক দিস ইজ বগরি মোবাইল তো ধরলে হব আমি পাৰি লওঁ বগৰী কেইটামান আপোনালোকে চাওক আৰু আমি বগৰী পাৰি আছো আৰু বাবুল দা ন মানুহজন গুচি যাওক পিছত কম কেমেৰাৰ সন্মুখত যে কিয় নাহে কিয় মই আনিব নোৱাৰোঁ আজি ইউটিউব কৰাৰ প্ৰায় তিনি বছৰ নহয় পাঁচ বছৰৰ এক্সপিৰিয়েঞ্চ যেতিয়া বিয়ে ফাৰ্ষ্ট ছেমিষ্টাৰত ছেকেণ্ড ছেমিষ্টাৰত পঢ়ি আছিলে তেতিয়া মানে ভিডিঅ' বনোৱা আৰম্ভ কৰিছিল কিন্তু কেমেৰাৰ সন্মুখত কিয় নাহে কিয় মানুহজনক কেমেৰাৰ সন্মুখত আহিব আনিব নোৱাৰোঁ কিন্তু আজি আনি ললো আজি আনি ললো এই চাওক তেওঁলোকৰ ঘৰৰ বগৰি পাৰিবলৈ ঘৰৰ ওচৰতে আহিছোঁ আৰু সাপৰ সাপৰ ছাল দেখিও ভয় লাগি আছে ভাই মই কাৰণ আগৰ পিছত দেখা নাই এনেকুৱা বগৰি লৈ এনেকুৱা খোৱা ন টেঙা টেঙা মজাই বেলেগ আমাৰ গাঁৱৰে বাসত ন উঙটো উঙ্গ হিচাপত আহে সেইকাৰণে ডাঙৰ ডাঙৰ কয় নহয় আমাৰ হিচাপে মানুহে কয় ডাঙৰ চাজনা পাৰিব নেকি বগৰি পাৰিম পাৰিম আহি যাওক মোৰ লগত চেল্ফি কেমেৰা লৈ পাৰি থাকক এইখিনি কি কৰিম এইখিনি মই পাৰিলোঁ কেতিয়া ৰ'ব আগতে এইখিনি মই ইয়াত ৰাখি দিওঁ ন নাই ৰাখি দিয়ক ইয়াৰ পৰা পাৰি ল'ম কেতিয়া হে ইয়াত আহিছোঁ যেতিয়া পকেটত ভৰাই লওঁ এই চাওক এয়া হ'ল বাবুলদাহঁতৰ ঘৰৰ বগৰি কাৰোবাৰ লাগিলে আপোনালোকে আহিব আৰামত যিমান কেজি কিমানকে ভাই কেজি নালাগে ফ্ৰীত পাই যাব আপোনালোকে আহিব ঘৰত গৈ ন এনেকুৱা এই গালিত গাল চিয়া নে কি কয় এইটো পাহৰিলো নাম সেইটোত দি বনাম ন আৰু বনাই আপোনালোকক দেখুৱাম এই চাওক ফ্ৰেছ ফ্ৰেছ বগৰি মোৰ যিবিলাক এক্সপিৰিয়েঞ্চ সেইবিলাক কেৱল নিৰ্দিষ্ট টপিকৰ ওপৰত নিৰ্দিষ্ট টপিকলৈ আৰু আপোনালোকৰ যিবিলাক সেইবিলাক মাল্টিপল আমি তো আমার হিসাবে নাই বগরি গছ কিন্তু মার ঘর আছে আবুল আছে তো আপনি থাকে না হ্যাঁ বেশি হ্যাঁ বেশি আমার জানো